এইটো আমাৰ বার্থডে বয় এইটো একদম লাস্টত বহি আছে টুপি চুপি লগাই লৈ বার্থডে বয় খানা এ লগত ভায়াকে বহি লৈছে ধুনীয়াকৈ বোলে পোৱালি বোলে বৰদেকা আৰু এইখান মোৰ পাতখান বৰ্তমান নেক্সট মেনু আহি পোৱা নাই মই ৰখি আছোঁ এইকাৰণে আৰু এইফালে বৰদেউতা সুন্দৰ একদম ষ্টেণ্ডিং অভিশনতে দি আছে আৰু এই দালি লৈছে এই ধৰিত্ৰী এই ভিন্দু এইফালে বহি লৈছে ধুনীয়াকৈ দিয়া অকণমান দিয়া এইফালে চাৰ্ভ কৰিছে ধুনীয়াকৈ খোৱা মেইন আগতে খাইটো লওঁ তাৰপিছত দেখা যাব বাকীখিনি এয়া আহি গ'ল আমাৰ নেক্সট মেনু মটন কালাৰ চাওঁ কালাৰ কি ঠৌগা কালাৰ দিছে একদম এই বনোৱা মানুহটো একবাৰ দেখা দিব লাগে বনোৱা মানুহটো একবাৰ দেখা দিব লাগে ধুনীয়া বনাইছে এইটো আমাৰ বনোৱা মানুহটো খুব সুন্দৰ বনাইছে বঢ়িয়া বনাইছে একদম বঢ়িয়া বঢ়িয়া গোটা দালি এইটো আমাৰ ভাতৰ চৰিয়াটো মানে এইটো হান্দি দেই ইহঁতে চৰিয়া কিবা লাগিব নেকি গাইজ একো নালাগে মাংস নেটোৱে আৰু এক বাতিয়ে ইয়াতে দুই নম্বৰ বাতিৰ চাঞ্চ নাই আৰু পোৱালি কিবা লাগিব নেকি কিবা লাগিব আৰু চাঞ্চো নাই সেইখিনিয়ে আৰু আৰু ছেকেণ্ডছো নাই ইয়াতে আইটেম আংৰাত আৰু মই আজি তাৰমানে মুনু মামাৰ বিৰাট কাম ওলাই আছে তাৰপিছত এই চাওক খাদ্যবোৰ ধুনীয়া বনাইছে কিন্তু ভাল লাগিছে খাই বৰ আৰু হেৰি খাই ভাল লাগিছে দালিটো এয়া পানী ইয়াতে আছে পানী এইটো গিলাচ ন নে সেইটো অঁ সেইটো আৰু কাৰোবাক পানী লাগে সেইটো লোৱা বহুত জ্বলা দিছে নেকি বাই বাই মোৰ কাৰণে বাই বাই এতিয়া বাই বাই ৰাতি হ'ল বহুত কেইটা বাজিলে কেইটা বাজিলে বা 11:30 বাজিল আৰু ভাল লাগিলে লাইক কৰিব আমি এটাই কথা জনাই থৈ দিওঁ যে বাৰ্থডে এনেকৈ আহি থাকক আমি ফুচ খাব পাই থাকোঁ তুমি আমি বিচাৰোঁ ইয়াৰ পিছত আৰু কাৰ কাৰ আহিছে নাজানো যাৰ যাৰ আহিছে বাই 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 ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু বেল আইকনটো দবাই দিব বাই বাই সাবস্ক্রাইব সাবস্ক্রাইবটো পাহৰো সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাই দিব বাই বাই ইয়া বৰ গেট নহয়